সকলো ভালে কুশলে আছে আৰু ময়ো ভালে আছোঁ। ফাৰ্মেচখন চাই থাকি কমে পাইছে মই ক'ত আহিছোঁ। মই আজি হৈছোঁ চানমাৰী কণ্ঠ মেলাৰ বাকৰিত। যিসকল গুৱাহাটীত আছে তেওঁলোকে হয়তো আহিব পাৰিবই আৰু আহিব, আৰু যিসকল গুৱাহাটীৰ বাহিৰত আছে তেওঁলোকে আহিব নোৱাৰে, তেওঁলোকৰ বাবে মোৰ ভিডিঅ'টো সুবিধা হ'ব বুলি ভাবিলোঁ। গতিকে মই ভাবিলোঁ আপোনালোকৰ আগতে শ্বেয়াৰ কৰোঁ মই আৰু যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিম। আজি 29 ডিচেম্বৰৰ পৰা ষ্টাৰ্ট হৈছে জানুৱাৰী 9 তাৰিখলৈকে। ইচ্ছা কৰিলে আহিব পাৰিব যিসকল ওচৰতে আছে, আমিও ওচৰতে আছোঁ কাৰণে আহিছোঁ। মই আপোনালোকক অলপ অলপ দেখুৱাই যাম, আপোনালোকে ভিডিঅ'টো সকলোকে চাই দিছোঁ। এইখিনি গেটৰ বাহিৰত হয়। এয়া বাহিৰৰ মানে গেটত এইখিনি মই গেটৰ পৰা ভিডিঅ' কৰিছোঁ। টিকেট 10 টকা হয়। আজি যিহেতু ফাৰ্ষ্ট ডে হয় সেইটো কাৰণে মানুহ অলপ আছে, হ'লেও ইমান বেছি হোৱা নাই। আমি সোনকালে আহিছোঁ সেইটো কাৰণে পিছত হ'ব অলপ দেৰিকৈ। এইফালে কিতাপৰ বিপণীসমূহ আছে। কি হয় এইটো এটা আকৰ্ষণৰ কেন্দ্ৰবিন্দু আজি। কি হৈছে এইটো? আয়ুৰ্বেদিক মেডিচিন গোটেই নোৱাৰিলোঁ, মই অলপ অলপ দেখুৱাব চেষ্টা কৰিম। এইবিলাক কাঠৰে তৈয়াৰী সামগ্ৰী। ইয়াতে ইলেক্ট্ৰিকেলৰ সামগ্ৰীসমূহ পোৱা যায়। বন ঔষধি মেডিচিন
ফার্স্ট ডে হয় হেতু কানে বহুত মানুহ আৰু মানে তাতে সাংস্কৃতিক প্ৰগ্ৰামো হৈ আছে এতিয়া আৰু ইয়াতে বহুত লেখক লেখিকাও আজি উপস্থিত আছে যিহেতু আজি ফার্স্ট ডে হয় মলা ভাগতে মই যাৰ লাইফ অফ এ ড্ৰাইভাৰ কিতাপখনৰ লেখক অনুপম দত্ত ছাৰকো মই লগ পালোঁ কিন্তু সেইখিনি মোৰ ভিডিঅ' কৰা নহ'ল নিউজ চেনেলবিলাকো আহিছে কিতাপৰ মুকলিসমূহ আছে নেশ্যনেল লাইব্ৰেৰী কলকাতা কিতাপৰ সামাজিক গৱেষণা কেন্দ্ৰ গুৱাহাটী হাজবেণ্ড গুণগুণ চকু চকুৰ কি কৰি আছে চকু চকু কি কৰিছা তুমি এইফালে চোৱা চকু এই নাচাই চা মোৰ ফালে উনিটি এণ্ড ডি কে বুক ষ্টল পাণবজাৰ বহুত কিতাপৰ বিপণী আছে আজি নিউজ চেনেলবোৰো আহিছে আজি যিহেতু ফাৰ্ষ্ট ডে হয় সেইটো কাৰণে এফালেও আছে বহুত বিপণী
আপোনালোকক বিপণীসমূহ অলপ অলপ দেখুৱালোঁ। এতিয়া অলপ বাৰে বহনীয়া সাংস্কৃতিক প্ৰগ্ৰাম হৈ আছে, অলপ চাওঁ আৰু আপোনালোককো দেখুৱাওঁ। হাঁহিছে আকাশে, হাঁহিছে ফুলনি, তুমি চুকুনা হাঁহা কিয় বৰপিনী। বিপণীসমূহ কিছুমান মানে সম্পূৰ্ণ হোৱা নাই। কালি মানে গোটেই সম্পূৰ্ণ হৈ যাব বিপণীসমূহ, কিছুমান দেৰিকৈ লগাইছে চাগে। ইমান ধুনীয়া ফুল, ২৯ ডিচেম্বৰ মানে আজিৰ পৰা আৰম্ভ হৈছে, জানুৱাৰী ৯ তাৰিখলৈকে।
আপোনালোকে যদি আহিব বিচাৰে আহিব পাৰে আৰু মোৰ ভিডিওটো চাই যদি আপোনালোকে ভাল পালে আপোনালোকৰ কাৰণে যদি সুবিধা হ'ল মানে কণ্ঠমেলাৰ অনুপলব দেখুৱালোঁ তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব আৰু যিসকল মোৰ চেনেলত নতুন হয় তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অন কৰি দিব তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ' আপোনালোকে পাই থাকিব আজিলৈ আহিছোঁ নতুন এটা ৰেচিপি বা ব্লগ ৰৈ অহাৰ মই ৰিজুমনিয়ে আপোনালোক সকলোকে বাই বাই।